Hello students, সকলোকে পুনৰবাৰ স্বাগতম জনাইছো ক্লাছ 11 ৰ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে। লাষ্ট ক্লাছত আমি পঢ়ি আছিলো পজিশন টাইম গ্ৰাফ আৰু আজি আমি ডিসকাস কৰিম velocity time graph. Velocity time graph. আজিও এই যেটো velocity time graph আমি ডিসকাস কৰিম, এই velocity time graph টো আমি দুটা কন্ডিশনত ডিসকাস কৰিম। তো আমাৰ যেটো ফার্স্ট কন্ডিশন হ'ব, সেই ফার্স্ট কন্ডিশনটো হৈছে কি for uniform velocity. For uniform velocity. যেতিয়া আমি uniform velocity ৰ কথা কওঁ, uniform velocity ৰ কথা ক'লে কি হয়? That means velocity is constant. Uniform velocity মানে হৈছে কি? Velocity is constant. Velocity v equal to constant. মই আগৰ ক্লাছত এটা কথা কৈছিলো যে কি যেতিয়া আমি গ্ৰাফ বিলাক ড্ৰ কৰো, গোটেই গ্ৰাফ বিলাক একচুয়ালি প্ৰ্যাকটিক্যালৰ পৰা ড্ৰ কৰা হয়। সো আমি যদি এটা এক্সাম্পল লৈ লওঁ যে ইউনিফৰ্ম মোশনৰ কাৰণে ভেলোচিটি আৰু টাইম কেনেকুৱা ধৰণৰ হয়। মই কৈছো যে ইউনিফৰ্ম ভেলোচিটি মানে কি? ভেলোচিটি ইজ কনস্ট্যান্ট। এফালে ভেলোচিটি ললো মিটাৰ পাৰ সেকেন্ডত আছে আৰু এফালে টাইম ললো সেকেন্ডত আছে। টাইমটো যেতিয়া 0 হ'ব, ভেলোচিটি ধৰি ললো 5 মিটাৰ পাৰ সেকেন্ড। টাইমটো যেতিয়া 1 হ'ল, তেতিয়াও ভেলোচিটিটো 5 মিটাৰ পাৰ সেকেন্ড। টাইমটো যেতিয়া 2 হ'ল, ভেলোচিটি 5 মিটাৰ পাৰ সেকেন্ড। টাইমটো যেতিয়া 3 হ'ল, ভেলোচিটি 5 মিটাৰ পাৰ সেকেন্ড। টাইমটো যেতিয়া 4 হ'ল, ভেলোচিটিও 5 মিটাৰ পাৰ সেকেন্ড। That means velocity to change হোৱা নাই। That means velocity is uniform. এতিয়া যদি আমি velocity time graph টো যদি ড্ৰ কৰো, কেনেকুৱা ধৰণৰ হ'ব? এফালে x axis y axis লৈ ললো আৰু x axis ৰ ফালে আমি টাইম লৈ ললো আৰু y axis ৰ ফালে লৈ ললো আমি velocity. Time is in second and velocity is in meter per second. এতিয়া যদি এই ডাটাখিনি যদি আমি ইয়াতে পুট কৰো, time 0, time 1, 2, 3, 4 and yet velocity 5. Time to যেতিয়া 0, velocity 5. Time to যেতিয়া 1, velocity 5. Time to যেতিয়া 2, velocity 5. Time to যেতিয়া 3, velocity 5. Time to যেতিয়া 4, velocity 5. এই গোটেই টাইম পয়েন্ট বিলাক যদি আমি জয়েন কৰো, তেতিয়াহলে আমি এটা কি পাম? স্ট্ৰেট লাইন পাম। আৰু আমি কি লিখিলো যে এই যেডাল স্ট্ৰেট লাইন, এই স্ট্ৰেট লাইন ডাল কাৰ প্যারালাল? টাইম এক্সিসৰ প্যারালাল। সো ইউনিফর্ম ভেলোসিটি থকা অবজেক্ট এটাৰ কাৰণে যদি আমি ভেলোসিটি টাইম গ্ৰাফ ড্ৰ কৰো, সেই ভেলোসিটি টাইম গ্ৰাফডাল আমি এটা স্ট্ৰেট লাইন পাম আৰু সেই যেডাল স্ট্ৰেট লাইন হ'ব, সেই স্ট্ৰেট লাইনডাল হ'ব কি? প্যারালাল টু টাইম এক্সিস। সো ইউনিফর্ম ভেলোসিটি থকা অবজেক্ট এটাৰ velocity time graph to কি হ'ব? এটা straight line and which is parallel to time axis. ঠিক আছে? এটা আছিল for uniform velocity. Next আমি পঢ়িম for uniformly accelerated motion. That means তার একটা acceleration থাকিব। For uniformly accelerated motion. Uniformly accelerated motion মানে কি? A is equal to constant. মই কৈছিলো যে এই চেপ্টাৰটোত আমি যিমান বিলাক বস্তু পঢ়িম তাতে acceleration টো কি থাকিব? Constant থাকিব। এটা uniformly accelerated motion মানে velocity টো কি হ'ব? Change হ'ব। আৰু velocity change হোৱাৰ যেটো কেনেকৈ চেঞ্জ হ'ব? যে ইকুৱেল টাইম ইন্টাৰভেলত ইকুৱেল velocity চেঞ্জ হ'ব। Suppose 1 secondত 2 meter per second বাঢ়ি গুছি গ'ল, next 1 secondত আকৌ 2 meter per second increase হ'ব, next 1 secondত আকৌ 2 meter per second increase হ'ব, next 1 secondত আকৌ 2 meter per second increase হ'ব। সো আমি এটা एग्जांपल লৈ লওঁ, ইউনিফৰ্মলি এক্সিলাৰেটেড মোশনৰ আমি এটা एग्जांपल লৈ লওঁ। এফালে velocity ললো, velocity is in meter per second and time is in second.
suppose time to যেতিয়া 0 আছিলে velocity আছিলে 2 time to যেতিয়া 1 হল velocity হৈ গল কি 4 time to যেতিয়া 2 হল velocity হল 6 time to যেতিয়া 3 হল velocity হল 8 and time to যেতিয়া 4 হল velocity হল 10 তো গোটে ডাটা খিনি চাই আমি কি দেখিছো যে velocity to change হৈছে কেনেকুৱা ধৰণে চেঞ্জ হৈছে 0 পৰা 1 সেকেন্ডত কিমান velocity increase হৈছে 2 মিটাৰ per second velocity এটা increase হৈছে 1 ৰ পৰা 2 a 1 সেকেন্ডত কিমান increase হৈছে 2 মিটাৰ per second এটা velocity increase হৈছে 2 ৰ পৰা 3 লে কিমান increase হৈছে 2 মিটাৰ per second এটা increase হৈছে 3 পৰা 4 লৈ কিমান হৈছে 2 মিটাৰ per second increase হৈছে that means velocity changes velocity change হৈছে কিন্তু equal time intervalত equal velocity change হৈছে আৰু হেতুকে আমি কি বুলি কৈছো ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন বুলি কৈছো ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন মানে কি এটা বডিয়ে যদি ইকুৱেল টাইম ইন্টাৰভেলত ইকুৱেল ভেলোচিটি চেঞ্জ কৰে আমি প্ৰতিটো সেকেন্ডত আমি কি দেখিছো ভেলোচিটি চেঞ্জ হৈছে কিমান কি হৈছে 2 মিটাৰ per second কে চেঞ্জ হৈছে এটা যদি এই যিখিনি ডাটা আছে এই ডাটাখিনি আমি যদি এটা গ্ৰাফ ড্ৰ কৰো সেই গ্ৰাফটো কেনেকুৱা ধৰণৰ হয় আমি চাম এফালে ললো টাইম is in second এফালে ললো velocity is in meter per second এতিয়া আমি পুট কৰিব লাগে 1 2 3 4 আৰু ফলে velocity বিলাক ললো 2 4 6 8 10 time to 0 velocity 2 time to 1 velocity 4 time to 2 velocity 6 time to 3 velocity 8 time to 4 velocity 10 গোটেই পয়েন্ট বিলাক যদি আমি জয়েন কৰি দিও আমি কি পালো গোটেইটা পয়েন্ট জয়েন কৰিলে আমি কি পাম এডাল স্ট্ৰেট লাইন পামনে সো আমি কি ক'ব পাৰো ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন এটাৰ কাৰণে কি কৈছো আমি ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন এটাৰ কাৰণে যদি আমি ভেলোচিটি টাইম গ্ৰাফটো ড্ৰ কৰো দেন হে যেটো ভেলোচিটি টাইম গ্ৰাফ হ'ব হে ভেলোচিটি টাইম গ্ৰাফটো কি হ'ব এডাল স্ট্ৰেট লাইন আৰু আগৰ ক্লাছটোত কোৱা লিখাকে পজিশন টাইম গ্ৰাফটোৰ ক্ষেত্ৰত কোৱা লিখাকে এই যেডাল স্ট্ৰেট লাইন এই স্ট্ৰেট লাইনডাল অৰিজিনৰ মাজেদি তেতিয়া পাৰ হৈ যাব যেতিয়া টাইম টু 0 থাকোতে ভেলোচিটি টু 0 হ'ব আগতে মই কৈছিলো কি টাইম টু 0 থাকোতে যদি পজিশন টু 0 হয় তেতিয়া ভেলোচিটি টাইম গ্ৰাফটো কি হ'ব অৰিজিনৰ মাজেদি পাৰ হৈ যাব ঠিক সেইদৰে ইয়াতে এই যে স্ট্ৰেট লাইন আছে ইউনিফৰ্মলি এক্সেলাৰেটেড মোশনৰ কাৰণে ভেলোচিটি টাইম যেটো গ্ৰাফ হ'ব এই গ্ৰাফটো স্ট্ৰেট লাইন হ'ব আৰু সেই স্ট্ৰেট লাইনডাল অৰিজিনৰ মাজেদি পাৰ হৈ তেতিয়া যাব যেতিয়া টাইম টু 0 হওঁতে ভেলোচিটিটো কি হ'ব 0 তো এটা নাম্বার 2 ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন এটাৰ কাৰণে যেটো ভেলোচিটি টাইম গ্ৰাফ হ'ব সেইটো এনেকুৱা ধৰণৰ হ'ব এডাল স্ট্ৰেট লাইন নেক্সট এটা প্ৰুফ আছে এই প্রুফটো হৈছে কি the slope of velocity time graph gives acceleration এটা আমি প্রুফ কৰিব লাগে আমি কি প্রুফ কৰিব লাগে যে the slope of velocity time graph gives acceleration এই বস্তুটো আমি প্রুফ কৰিব লাগে সো তাৰ কাৰণে আমি এটা ভেলোচিটি টাইম গ্ৰাফ ড্ৰ কৰি ল'ব লাগিব ইউনিফৰ্মলি এক্সেলাৰেটেড মোশন এটাৰ কাৰণে ভেলোচিটি টাইম গ্ৰাফটো হয় কি এডাল স্ট্ৰেট লাইন সো আমি এডাল স্ট্ৰেট লাইন ড্ৰ কৰিলো এ বি এডাল স্ট্ৰেট লাইন আৰু এই স্ট্ৰেট লাইনডালে কি বুজাইছে এটা velocity time graph বুজাইছে for uniform acceleration initially suppose velocity is u initial velocity is u that means time to যেতিয়া 0 হয় তেতিয়া velocity to suppose u আমি ইয়াতে এটা পয়েন্ট লৈ ললো হে পয়েন্টৰ নাম দিলো p এই p পয়েন্টত যেতিয়া time to t1 হয় p পয়েন্টত time to t1 and velocity to হয় v1 আৰু এটা পয়েন্ট লৈ ললো q a q point to time to হৈছে t2
আৰু ভেলোচিটিটো হৈছে কি v2 এটা এই লাইনডাল আমি ইফালে ইনক্ৰিজ কৰি দিলো আৰু এডালৰ নাম দিলো কি pqr এতিয়া যদি চাও আমি এই যেটা লাইন এই লাইনডাল কি হৈছে টাইম এক্সিসৰ প্যাৰালেল হয়নে এই যেটো ভেলোচিটি টাইম গ্ৰাফ হে ভেলোচিটি টাইম গ্ৰাফটোৱে এডালৰ লগত থিটা এংগল কৰিছে বুলি আমি ধৰি ললো এডালৰ লগত যদি থিটা এংগল কৰিছে তেতিয়াহলে যেডাল টাইম এক্সিস আছে বা x এক্সিস আছে সেই x এক্সিস ডালৰ লগতে কি এংগল কৰিব থিটা এংগল কৰিব তেতিয়াহলে স্লোপ ইকুৱেল টু হ'ব কিমান স্লোপ ইকুৱেল টু হ'ব কিমান tan থিটা স্লোপ ইকুৱেল টু হ'ব কিমান tan থিটা স্লোপ মানে কি আছিল যে এডাল স্ট্ৰেট লাইনে x এক্সিসৰ লগত যিমানটো এংগল কৰিব সেই এংগলটো টেনজেন্টৰ যেটো ভ্যালু হ'ব এই ভ্যালুটোকে আমি কি বুলি কওঁ স্লোপ বুলি কওঁ এতিয়া এই ট্ৰায়াঙ্গলটোৰ পৰা আমি tan থিটা ইকুৱেল টু কিমান পাম tan থিটা ইকুৱেল টু পাম কি qr perpendicular divided by base qr divided by pr এতিয়া ট্ৰায়াঙ্গলটো যদি মই qr এৰ ভ্যালুটো চাও qr এৰ ভ্যালুটো আমি কি পাম আপোনালোকে চাওক ইয়াৰ পৰা ইয়ালে v1 ইয়াৰ পৰা ইয়ালে v2 তেতিয়ালে ইয়াৰ পৰা ইয়ালে কিমান হ'ব v2 v1 তেতিয়ালে ইয়াৰ পৰা ইয়ালে যদি v2 v1 হয় ইয়াৰ পৰা ইয়ালে কিমান হ'ব v2 v1 ঠিক সেইদৰে ইয়াৰ পৰা ইয়ালে t2 ইয়াৰ পৰা ইয়ালে t1 তেতিয়াহলে ইয়াৰ পৰা ইয়ালে কিমান হ'ব t2 t1 ইয়াৰ পৰা ইয়ালে যদি t2 t1 হয় তেতিয়াহলে ইয়াৰ পৰা ইয়ালে কিমান হ'ব t2 t1 তেতিয়াহলে আপোনালোকে দেখিলে যে কি qr এৰ ভ্যালুটো কিমান হৈছে v2 v1 and pr এৰ ভ্যালুটো হৈছে কিমান t2 t1 v2 v1 মানে del v t2 t1 মানে হৈছে del t and del v by del t is equal to acceleration a so আমি কি পালো যে ভেলোসিটি টাইম গ্ৰাফৰ যেটো স্লোপ হে স্লোপটো আমাক কি দিলে acceleration কিটাবা এটো প্ৰুফ কৰিবলৈ আহিব পাৰে যে so that the slope of velocity time graph gives acceleration ঠিক আছে হ'ব ওকে ইয়াত আৰু এটা বস্তু প্ৰুফ কৰিব লগা আছে আমি সেই বস্তুটো প্ৰুফ কৰো এটা তোমালোকে বুজি পালা বুলি ভাবিছো আমি আৰু এটা বস্তু প্ৰুফ কৰিব লগা আছে আৰু সেই প্ৰুফ কৰিব লগা বস্তুটো হৈছে যে কি area under the velocity time graph is equal to distance covered is equal to distance covered velocity time graph for under যেটো area হ'ব সেই area is equal to কি হ'ব বুলি কৈছে distance covered তো ফার্স্ট আমি তাৰ কাৰণে এটা velocity time graph draw কৰি ল'ব লাগিব তেফলে velocity ললো তো ইউনিফর্ম এক্সেলাৰেশনৰ কাৰণে আমি এটা velocity time graph draw কৰিলো আৰু সেই velocity time graph টোৰ নাম দিলো suppose ab আৰু আমি কি দেখিলো velocity time graph টো হৈছে এটা straight line initially suppose velocity টো আছিল u ঠিক আছে a point of time to 0 আৰু velocity টো কি u body tour acceleration হৈছে আৰু acceleration হলে কি হয় acceleration হলে কি হয় velocity increase হ'ব আৰু velocity increase হয় after time t b point of time to গৈ হৈছে কিমান t after time t velocity becomes suppose velocity to হল কিমান v t time or পিছত velocity to কিমান হৈ গৈ v হল ঠিক আছে এটা মই c বুলি দি ললো হলো এতিয়া আমাৰ যেটো velocity time যেটো গ্রাফ হল সেই গ্রাফটো হৈছে এটো ab তো ab ৰ আন্ডাৰত যেটো এৰিয়া পৰিব এই এৰিয়াটো কি হৈছে a b c o কি কলো মই a b c o a এটো ab যেটো গ্রাফ হ'ব সেই গ্রাফটোৰ আন্ডাৰত যেটো এৰিয়া হ'ব সেই এৰিয়াটো হ'ব কি a b c o ঠিক আছে সো আমি লিখিম area under velocity time graph equal to area of
A B C O এতিয়া যদি চাও আমি A B C O এই A B C O টো কি হয় নটা A B C O টো হৈছে এটা ট্ৰেপিজিয়াম এটা কি ট্ৰেপিজিয়াম আৰু ট্ৰেপিজিয়ামৰ এৰিয়ানো কেনেকা ধৰণে উলিয়ায় ট্ৰেপিজিয়ামৰ এৰিয়াৰ ফৰ্মুলাটো মনত আছে নে ট্ৰেপিজিয়ামৰ এৰিয়াটো হৈছে হাফ ইনটু sum of the parallel sides multiplied by perpendicular distance between the parallel sides तो ए ABCO আমি এৰিয়াটো উলিয়াব লাগে আৰু ABCO এৰিয়াটো হৈছে কি এৰিয়া আন্ডাৰ ভেলোচিটি টাইম গ্ৰাফ আৰু হেতু আমাক কি দিব ইজ ইকুৱেল টু ডিসটেন্স দিব বুলি আমি প্ৰুফ কৰিব লাগে হৈ গল এটা কথাটো হল কি এই যেটো এৰিয়া হল এৰিয়া ABCO এই এৰিয়াটো হৈছে এটা ট্ৰেপিজিয়াম আৰু এই ট্ৰেপিজিয়ামৰ এৰিয়াটো কেনেকৈ উলিয়ায় হাফ ইনটু sum of the parallel sides into perpendicular distance between the parallel sides equal to sum of the parallel sides a parallel side কোনকিটা OA আৰু CB বা BC AO আৰু BC এই দুটা কি parallel sides that is sum of the parallel sides that means AO plus BC into perpendicular distance between the parallel sides OA আৰু BC ইহঁতৰ মাজত যেটো perpendicular distance মানে হৈছে shortest distance আৰু এই shortest distance হৈছে কিমান OC into OC এটো হৈছে area of the trapezium ABCO এটা যদি আমি ভ্যালু বিলাক পুট কৰো AO AO ৰ ভ্যালুটো কিমান AO এটো হৈছে কি AO বা OA AO মানে হৈছে কিমান U BC মানে কিমান V আৰু OC মানে হৈছে কিমান T হল আমি এনেকুৱা ধৰণৰ পালো হাফ ইনটু U plus V into T এতিয়া আমি ক্লাস 9 ত এটা বস্তু পঢ়িছিলো ক্লাস 9 ত এটা বস্তু যেটো পঢ়িছিলো সেটো আমি মনত পেলাব লাগে এই বস্তুটো হৈছে কি যে এটা বডিৰ ইনিশিয়াল ভেলোসিটিটো যদি U হয় U ইনিশিয়াল velocity v যদি ফাইনাল velocity হয় আৰু ইয়াত যেটো acceleration হয় সেই acceleration টো যদি ইউনিফর্ম হয় acceleration টো মই কি হয় বুলি কলো ইউনিফর্ম হয় তেতিয়া হলে এই u ৰ পৰা v লে এই সময়ছোৱাত যেটো এভাৰেজ velocity হ'ব এই এভাৰেজ velocity টো হ'ব কিমান এই এভাৰেজ velocity হ'ব u plus v divided by 2 এই ফৰ্মুলাটো আপুনি যেতিয়া তেতিয়া এপ্লাই কৰিব নোৱাৰে এই ফৰ্মুলাটো আপুনি কেতিয়া এপ্লাই কৰিব পাৰিব যেতিয়া acceleration is uniform আৰু আমি যিমান বিলাক বস্তু পঢ়িম আমাৰ এই চেপ্টাৰটোত তাতে acceleration is uniform বুলি মই আপোনালোকক কৈ দিছো so u2 is initial velocity v2 is a final velocity আৰু তাতে যদি acceleration থাকে acceleration টো যদি ইউনিফর্ম হয় তেতিয়া হলে এভাৰেজ velocity হ'ব কিমান u plus v divided by 2 so তেতিয়া হলে আমি কি দেখিলো ইয়াতে u plus v half into u plus v মানে u plus v divided by 2 এই যেটো টার্ম আছে সেই টার্মটো আমাক কি বুজাব এভাৰেজ velocity বুজাব into time ঠিক আছে তো আমি কি পাইছিলো এভাৰেজ velocity ফৰ্মুলাটো কি পাইছিলো এভাৰেজ velocity ফৰ্মুলাটো কি পাইছিলো যে এভাৰেজ velocity is equal to total displacement divided by total time আমি এনেকুৱা ধৰণে পাইছিলো এভাৰেজ velocity ফৰ্মুলাটো তেতিয়া হলে total displacement equal to কিমান হ'ব average velocity into total time তো তেতিয়ালে average velocity into total time average velocity into time আমি কি পাম total displacement বা displacement and which is equal to distance মই ইয়াত displacement equal to distance কি লিখিছো বাৰু কাৰণ মই আগতে এটা কথা কৈ লৈছিলো যে মই এই চেপ্টাৰটো পঢ়াতে এটা বস্তু কৈ লৈছিলো যে ইয়াত motion in a straight line পঢ়ি আছো আমি
So যদি motion in a straight line পঢ়ি আছো যেতিয়া বডিটা straight line ট্ৰেভেল কৰিব তেতিয়া displacement equal to actually কি হয় distance হয় and speed equal to কি হয় velocity হয় খালি বডিটো যদি এটা certain directionত গৈ আছে সি এটো directionতে গৈ থাকিব লাগিব ৰিভাৰ্স হৈ আহিব নালাগিব ৰিভাৰ্স হৈ আহিলে speed velocity এইবিলাক বেলেগ হ'ব distance displacement বেলেগ হ'ব কিন্তু যদি হি ৰিভাৰ্স হৈ নাহে সি এটা certain directionত straight lineত ট্ৰেভেল কৰি থাকে then distance is equal to কি হ'ব displacement হ'ব ঠিক আছে and speed equal to কি হ'ব velocity হ'ব so এইটো আমি পালো এই ফৰ্মুলাটো তোমালোকে যেটো ফৰ্মুলা মই ইউজ কৰিছো যে এভাৰেজ ভেলোচিটি ইকুৱেল টু u প্লাস v ডিভাইডেড বাই 2 এটো তোমালোকে ক্লাস 9 ৰ বুকখন যদি মেলি চোৱা তেতিয়ালে আকৌবাৰ তোমালোকে পাবা সো এটো আছিল যে আমি কি পালো যে ভেলোচিটি টাইম গ্ৰাফৰ আন্ডাৰত যেটো এৰিয়া হ'ব সেই এৰিয়াটোৱে কি বুজাব আমাক ডিসটেন্স বুজাব ডিসটেন্স ট্ৰেভেল বা ডিসপ্লেসমেন্ট ট্ৰেভেল ঠিক আছে সো আশা কৰিছো তোমালোকে এখিনি বুজি পালা যদি বুজি নোপোৱা তেনেহলে তোমালোকে মোক সুধিব পাৰা কমেন্ট সেকশনতো জনাব পাৰা নাইবা ডাইৰেক্টলি মোৰ লগত WhatsAppত যোগাযোগ কৰিব পাৰা বা ফোন কৰিব পাৰা মোৰ ফোন নম্বৰটো হৈছে 8399047794 সো আজি ক্লাছটো ইমানতে সামৰিছো খুব সোনকালে আৰু এটা নতুন ভিডিঅ লৈ তোমালোকৰ মাজলৈ আহি আছো